इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। ডিব্ৰুগড় চেচা নোমহক হত্যাকাণ্ড, ইটাৰে মৰিয়া মৰিয়া পিতৃক হত্যা পুত্ৰৰ পাৰিবাৰিক কন্দলৰ বাবে হত্যাকাণ্ডৰ সন্দেহ, ঘাতক পুত্ৰ কাৰ্তিক মুৰাক গ্ৰেপ্তাৰ লাহোৱাল আৰক্ষী। কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ কনভয় দুৰ্ঘটনাগ্ৰস্ত, জাগীৰোডৰ দুৰ্ঘটনাত পতিত কনভয়ৰ চাৰিখনকো বাহন গুৱাহাটীৰ পৰা কাজিৰঙালৈ যোৱাৰ পথত দুৰ্ঘটনাত আহত চালকসহ তিনিজনকৈ দেহৰক্ষী। পুনৰ মহিৰাজ্যত অসমৰ যুৱকক হত্যা, কোচবিহাৰত উদ্ধাৰ গুৱাহাটীৰ বুণ্ডাৰ এজন যুৱকৰ মৃতদেহ, টকাৰ বাবে অক্ষয় শৰণীয়াক বন্ধুৱে হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ। অগপক মিত্ৰজোঁটৰ আসন ভাগ বতৰাক লৈ অব্যাহত প্ৰতিক্ৰিয়া, অগপক এখন আসন দিম বুলি কোৱা ভাষ্যৰ অপব্যাখ্যা হোৱা বুলি দাবী ভৱেশ কলিতাৰ, এখন আসন দিম নহয়, এখন আসনত জয়ী কৰাই আনিম বুলিহে মন্তব্য কৰাৰ দাবী কলিতাৰ। ইজৰাইল ধ্বংস কৰাৰ সকিয়নি দি পুনৰ আক্ৰমণাত্মক হামাছ, ইজৰাইলৰ সেনাবাহিনীক আক্ৰমণ কৰি ধ্বংস কৰিলে যুদ্ধযান, নিহত ইজৰাইলৰ 11 সেনা, গাজা ষ্ট্ৰীপত ইজৰাইলৰ ধাৰাবাহিক আক্ৰমণ। নমস্কাৰ, আবেলিৰ সংবাদ ষ্টুডিঅত মই অস্মিতা গোস্বামী। ধুবুৰীত আমাৰ হাতত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে, বিদ্যালয়লৈ গৈ থকা শিক্ষকক দুৰ্বৃত্তৰ আক্ৰমণ, ভৃতিংগাৰ কুটিত সংঘটিত হৈছে ঘটনা, আধা বাটতে আগুচি ধৰি উপজুপৰি আক্ৰমণ, দুৰ্বৃত্তৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে শিক্ষক জয়দৰ আলী, শিক্ষকৰ মটৰচাইকেল ভাঙি দিয়া দুৰ্বৃত্তই, তামাৰ হাত চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে শিক্ষকজন। পুনৰবাৰ জনাওঁ যে ধুবুৰীত আমাৰ হাতত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে, বিদ্যালয়লৈ গৈ থকা শিক্ষকক দুৰ্বৃত্তই কৰিছে আক্ৰমণ, ঘৃতিংগাৰ কুটিত এই ঘটনা সংঘটিত হৈছে, আধা বাটতে আগুচি ধৰি উপজুপৰি আক্ৰমণ, দুৰ্বৃত্তৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে শিক্ষক জয়দৰ আলী, শিক্ষকৰ মটৰচাইকেল ভাঙি দিয়ে দুৰ্বৃত্তই, তামাৰ হাত চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে বৰ্তমান শিক্ষকগৰাকী। শত্ৰুই এই ৰাস্তাৰ কাষতো বহি আছিল, খেলাৰ ধুই লৈ ধুৰিয়ে মোক ভালে চাই একদম কোপ মাৰিছে আৰু কি ধুৰিৰে ৰডৰ। তাৰপিছত মই কিবা কাৰণে অলপ হেৰি কৰাৰ কাৰণে কোপটো এৰি গ'ল, তাৰপিছত আকৌ মাৰিছে, আকৌ হেলমেটত লাগিছে, এইফালে ইয়াত লাগিছে, আৰু গাড়ীটো ভাঙি যাওঁতে হেক কৰিছে। আমি কোনোমতে পূৰ্ণমূৰ্ত ল'ৰা ছোৱালীকৈ অলপ আগে গৈছে আৰু দুই তিনিজন সিহঁতে আহিছিল, গাঁৱৰ মানুহ আহি অলপতে মোক ৰক্ষা কৰে, নহ'লে ইয়াতে এটা মাৰিছিল বহুত, ইয়াতে ফুলি আছে, কথা ক'ব নোৱাৰোঁ, টান পাইছোঁ আৰু কি। সিহঁতে আগতে ই কৰিছিলে কি, শুনা পাইছোঁ তেওঁ মোক বোলে মাৰি পেলাব এনেকুৱা, মানে মৰাৰ কাৰণে ই কৈছে চাৰিটোৱে। আমাৰ গাঁৱৰে আমজাদ আলী এজন মানুহ আছে, তেওঁ মাষ্টাৰ মাইণ্ড। ডিব্ৰুগড়ত নৃশংস এক হত্যাকাণ্ড সংঘটিত হৈছে, ইটাৰে মৰিয়া মৰিয়া পিতৃক হত্যা কৰিছে পুত্ৰই, চেচা তিনিআলিত এক সংঘটিত হৈছে নৃশংস হত্যাকাণ্ডটি, পিতৃ বগামুৰাক হত্যা কাৰ্তিক মুৰাৰ, ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষী আৰু উদ্ধাৰ কৰিছে মৃতদেহ, অভিযুক্ত কাৰ্তিক মুৰাক গ্ৰেপ্তাৰ আৰক্ষীৰ। পুনৰবাৰ জনাইছোঁ, ডিব্ৰুগড়ত এক পাশ বিক্ৰেতা নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে, য'ত ইটাৰে মৰিয়াই মৰিয়াই অতি নৃশংসভাৱে পিতৃক হত্যা কৰিছে পুত্ৰই, চেচা তিনিআলিত সংঘটিত হৈছে নৃশংস হত্যাকাণ্ড, পিতৃ বগামুৰাক হত্যা কৰিছে কাৰ্তিক মুৰাই, ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে উদ্ধাৰ কৰিছে মৃতদেহ, অভিযুক্ত কাৰ্তিক মুৰাক গ্ৰেপ্তাৰ আৰক্ষী। অৱশেষত ক্ষমা খুজিলে ভি চি ডি অভিনেতা ৰাগ ঐনিতমে, ৰাঘৱ নোচোৱাসকলক সাংস্কৃতিক দ্ৰোহী আৰু মূৰ্খ আখ্যা দি তীব্ৰ আক্ৰমণৰ সন্মুখীন হৈছিল অভিনেতা ৰাগ ঐনিতম, ছ'চিয়েল মিডিয়াত ব্যাপক ট্ৰলৰ সন্মুখীন হৈছিল অভিনেতাগৰাকী, আৰু অৱশেষত আজি ফেচবুক যোগে ক্ষমা খুজিলে অভিনেতাগৰাকীৰ লগতে তেওঁ সংবাদমেলো সম্বোধন কৰি এই সন্দৰ্ভত তেওঁৰ ভুল স্বীকাৰ কৰি ক্ষমা বিচাৰে অসমবাসীৰ ওচৰত। মই সমূহ অসমবাসী ৰাইজক জনাওঁ যে মোৰ মনত বেয়া ভাৱ নাই, ৰাইজৰ প্ৰতি দৰ্শকৰ প্ৰতি কেতিয়াও বেয়া ভাৱ নাথাকে, কেতিয়াও বেয়া ভাৱ নাই, নাছিলোঁ আগতেও নাছিলোঁ এতিয়াও নাই,
কিন্তু কথাটো হ'ল কি, মোৰ এটা মনৰ আক্ষেপ এটা প্ৰকাশ কৰিছিলোঁ যে ৰাজনীতি আৰু শিল্প এই দুয়োটা যিহেতু বেলেগ, দুয়োটাকে যিসকলে একাকাৰ কৰিছে সেই একাকাৰ কৰাসকলৰ প্ৰতিহে মোৰ আচলতে আক্ষেপ এটা আছিলে, সেইকাৰণে মনোভাৱটো প্ৰকাশ কৰিছিলোঁ। কিন্তু কথাটো ভুলকৈ প্ৰচাৰ হ'ল বা ভুলকৈ মানুহে বুজিলে, দৰ্শকে ৰাইজে ভুলকৈ বুজাৰ কাৰণে মোৰ অকণমান মোৰ বেয়া লাগিছে যে কিয় ভুলকৈ বুজিলে। আচলতে কথাটো এনেকুৱাহে আছিল যে ৰাজনীতি আৰু শিল্প দুটা বেলেগ বস্তু, দুয়োটাকে একাকাৰ কৰাৰ কাৰণে মোৰ দুখ লাগিছে, মই মোৰ মনোভাৱখিনি প্ৰকাশ কৰিছিলোঁ। আৰু এই প্ৰকাশভংগীত হয়তো আচলতে আমাৰ যিহেতু কথা কোৱা অভ্যাসটো কম, আমাক ডাইলগ দিয়ে পঢ়োঁ, কথা ভং মানে প্ৰকাশভংগীত যদি কিবা মোৰ ভুল হৈছে মই ক্ষমা খুজিছোঁ। আজমলৰ বিৰুদ্ধে সৰব হৈছে ৰিপুণ বৰা, বিৰোধী ঐক্য মঞ্চৰ সংবাদ মেলত সৰব ৰিপুণ বৰা। নিৰ্বাচন আহিলে চাচা আৰু ভতিজা মিলি লয়, এজনে হিন্দুত্বৰ কথা কয় আনজনে মুছলমানৰ দায়িত্ব লয়। বিজেপি ইউ ডি এফে ধৰ্মক লৈ ভোট বিভাজন কৰিছে, অসমৰ মানুহে দুই ৰাজনীতিকৰ চৰিত্ৰ এতিয়া বুজি উঠিছে। আজমলে ইচ্ছাকৃতভাৱে নিৰ্বাচনত অধিক সাম্প্ৰদায়িক কথা কয়, বিজেপিয়ে টকা দি আজমলাক ব্যৱহাৰ কৰে। অগপৰ বিজেপিৰ আসনৰ বুজাবুজি এক প্ৰকাৰ নাটক আখ্যা দিছে ৰিপুণ বৰাই, অগপৰ বিৰোধ কৰিব পৰাৰ ক্ষমতা নাই, অগপয়ে সৰ্বোচ্চ ত্যাগ কৰিছে বিজেপিৰ হাতত, পাঁচ ৰাজ্যৰ নিৰ্বাচনৰ পিছতহে হ'ব বিৰোধীৰ আসন ভাগ বতৰা, এই কথা তেওঁ উল্লেখ কৰিছে সংবাদমেলত। দুই ভাই ককাই মিলি লৈছে, চাচা আৰু ভতিজা দুই ভাই ককাই মিলি লৈছে, আপোনালোকে জানে। আৰু এইটোতো এতিয়া এইটো নতুন কথা নহয়, আমাৰ মুখ্যমন্ত্ৰীয়ে দেখোন বহুত আগতে কৈ থৈছে যে মই যি কওঁ আজমলে তাকেই শুনিব, মই যি কওঁ আজমলে তাকেই শুনিব। গতিকে তেওঁলোক দুজনে এইটো ষ্ট্ৰেটেজি কৰি প্লেন কৰি লৈছে, দুজনে দুটা ঠিকা লৈছে, এজনে হিন্দুত্বৰ ঠিকা লৈছে, আনজনে মুছলিম উগ্ৰ মানে মুছলিম উগ্ৰ সাম্প্ৰদায়িকতাবাদৰ ঠিকা লৈছে, লৈ তেওঁলোক দুইজনে ভাগ বতৰা কৰি লৈছে যে মই যিমান মানে আমাৰ মুখ্যমন্ত্ৰীয়ে মুছলিমৰ বিৰুদ্ধে ক'ব, প্লেনিংটো এইটো ষ্ট্ৰেটেজিটো আমি চব বুজি পাইছোঁ, মুখ্যমন্ত্ৰীয়ে যিমান মিয়াৰ বিৰুদ্ধে মুছলিম বিদ্বেষী কথা তেওঁ যিমান ক'ব সিমান হিন্দু পোলাৰাইজ হ'ব। আৰু আজমলক লগাই দিছে মই হেৰিয়াৰ বিৰুদ্ধে ক'ম, মিয়াৰ বিৰুদ্ধে ক'ম, আৰু তুমি যিমান পাৰা তুমি মিয়াৰ ছাপোৰ্টত ক'বা, যিমান তুমি মিয়াৰ ছাপোৰ্টত ক'বা তোমাৰ সিমান তোমাৰ মিয়াও একত্ৰিত হ'ব, মুছলিমো একত্ৰিত হ'ব আৰু হিন্দু পোলাৰাইজেশ্যন হ'ব। গতিকে এইটো হৈছে মডাছ অপাৰেণ্ডি ষ্ট্ৰেটেজি, এইটো আমাৰ সকলোৱে বুজিছে, গতিকে এইটো চলি থাকিব, এইটোৱে চলি পেলাই এইটো কৰিয়ে 16 চনতো খালে আৰু 21 চনতো এইটো কৰিয়ে তেওঁলোকে খাইছে। কিন্তু সদায় মানুহে সদায় সৰ্বকালৰ কাৰণে মানুহক মুখ্য বনাব নোৱাৰে, এইবাৰ কিন্তু এইবিলাক কামে এইবিলাক হেৰিয়ে কাম নিদিব। তিনিচুকীয়াত বন কৰা যুৱতীক নিৰ্যাতন, তিনিচুকীয়াৰ অৰুণাভ ৰাভাৰ বিৰুদ্ধে অভিযোগ উঠিছে, সৰু সৰু কথাতে মাৰধৰ কৰাৰ অভিযোগ উত্থাপন হৈছে। অৰুণাভ ৰাভাৰ বিৰুদ্ধে এজাহাৰ ভুক্তভোগীয়ে দাখিল কৰিছে, মঙলবাৰে আৰক্ষীয়ে উদ্ধাৰ কৰিছে যুৱতীগৰাকীক, অৰুণাভ ৰাভাৰ লগতে ৰাভাৰ পত্নীকো আটক কৰিছে আৰক্ষীয়ে, দোষী কঠোৰ শাস্তি প্ৰদানৰ দাবী উত্থাপিত হৈছে। তিনিচুকীয়াত এনেদৰে বন কৰা যুৱতীক কৰা হ'ল নিৰ্যাতন, সৰু সৰু কথাতে মাৰধৰ কৰাৰ অভিযোগ উত্থাপন হৈছে। তিনিচুকীয়াৰ অৰুণাভ ৰাভাৰ বিৰুদ্ধে অভিযোগ উঠিছে, অৰুণাভ ৰাভাৰ বিৰুদ্ধে এতিয়া এগৰাকী যুৱতীয়ে অভিযোগ উত্থাপন কৰিছে আৰু এজাহাৰ দাখিল কৰিছে। দুইটা মোক বহুত টৰ্চাৰ কৰিছে, মাৰি থাকে অলপ পাছত অলপ কথা পাছতে মোক মাৰি থাকে, ভাত বনাব দিয়ে, পোৱালিটোকো চাব দিয়ে, মোক মাৰি থাকে, ডিঙি চাপি মাৰি দিব, চুলি টানি মাৰিব, পিঠিত গোচা মাৰিব, চকুত গোচা মাৰিব, তাৰপিছত পেচাব ঘৰতো গুৰ মাৰিব আৰু ক'ব কি তোক ডিঙি চাপি মাৰি দিম, তাৰপিছত ফেনৰ তলত লটকাই থৈ দিম বুলি ক'ব। কি কাৰণে কৰে অলপ মোৰ কাম, মোক কাম 10টামান কাম দিব, সোনকালে সোনকালে কাম বিচাৰিব, যদি কামটো সোনকালে নহ'ব তেতিয়া মোক মাৰিব। কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ কনভয় দুৰ্ঘটনাগ্ৰস্ত, জাগীৰোডত দুৰ্ঘটনাত পতিত হৈছে কেন্দ্ৰীয় মন্ত্ৰীৰ কনভয়, দুৰ্ঘটনাত পতিত হ'ল কনভয়ৰ 4খনকৈ বাহন, সৌভাগ্যক্ৰমেহে ৰক্ষা পৰিছে মন্ত্ৰীগৰাকী। গুৱাহাটীৰ পৰা কাজিৰঙালৈ যোৱাৰ পথত এই দুৰ্ঘটনা সংঘটিত হয়, দুৰ্ঘটনাত আহত হৈছে চালকসহ 3জনকৈ দেহৰক্ষী, আহত হৈছে 16 APBNৰ পুনাৰাম হাবিলদাৰ, ৰাতুল কুমাৰ ডেকা, গুণজিৎ বড়ো আৰু চালক কাছেম আলী।
পুনৰ বহিৰাজ্যৰ অসমৰ যুৱকক হত্যাৰ অভিযোগ উঠিছে। কোচবিহাৰত উদ্ধাৰ কৰা হৈছে গুৱাহাটীৰ বুন্দাৰ যুৱকৰ মৃতদেহ। মৃত যুৱকজনৰ নাম হৈছে অক্ষয় শৰণীয়া। কোচবিহাৰৰ আকাশ সৰকাৰ নামৰ এজন যুৱকৰ বিৰুদ্ধে হত্যাৰ অভিযোগ উত্থাপন হৈছে। দুবছৰ ধৰি তামিলনাডুৰ এটা ব্যক্তিগত কোম্পানীত কৰ্মৰত হৈ আছিল যুৱকজন। 31 অক্টোবৰত আকাশ সৰকাৰৰ সৈতে ঘৰলৈ আহিছিল অক্ষয় শৰণীয়া, কিন্তু বন্ধু আকাশ সৰকাৰৰ আহ্বানত কোচবিহাৰত নামি যায় অক্ষয়। পিছদিনা পৰিয়ালক ফোনযোগে অক্ষয় হাতীয়ে হাবিৰ মাজত গছকত মৃত্যু হোৱা বুলি জনাইছে। পৰৱৰ্তী সময়ত অক্ষয় শৰণীয়াৰ মাতৃ কোচবিহাৰত উপস্থিত হৈ প্ৰত্যক্ষ কৰে পুত্ৰৰ দেহত আঘাতৰ চিহ্ন। অক্ষয় শৰণীয়াক পৰিকল্পিতভাৱে হত্যা কৰি মৃতদেহ হাবিত পেলাই দিয়াৰ অভিযোগ আনিছে পৰিয়ালে। টকাৰ বাবে পুত্ৰক নিৰ্মমভাৱে হত্যাৰ অভিযোগ অক্ষয় শৰণীয়াৰ মাতৃৰ। যুৱকজনৰ মূৰ, বুকু, কঁকাল আৰু মুখমণ্ডলত আঘাতৰ চিহ্ন স্পষ্ট। শুকুৰবাৰে বুন্দাৰ বাসগৃহলৈ অনা হয় অক্ষয়ৰ মৃতদেহ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। সফৰ কা সৰতাজ হুঁ মই, শহর সে গাঁও তক সড়কো কা মহতাজ হুঁ মই, আ রহা হুঁ মই আসাম কি সড়কো পর, কুমার ইঞ্জিনিয়ারিং কা নয়া তাজ হুঁ, কমিং সুন কুমার ইঞ্জিনিয়ারিং, উই আন্ডারস্ট্যান্ড ইয়োর নিড। অসমৰ ভূটানৰ ৰজা 4 আৰু 5 নৱেম্বৰত দুদিনীয়া কাৰ্যসূচীৰে কাজিৰঙাৰ ভ্ৰমণৰ বাবে আহিব ভূটানৰ ৰজা। ৰজাৰ লগতে ৰাজপৰিয়ালৰ কেইবাগৰাকীও সদস্যই ভ্ৰমণ কৰাৰ সম্ভাৱনা আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চল, যাৰ বাবে এতিয়া যুদ্ধকালীন তৎপৰতা চলিছে কাজিৰঙাত। দিনে নিশাই জিগমে শেখৰ নামগাল বাংচুকক আঁতৰিবলৈ এতিয়া প্ৰস্তুতি চলাইছে কাজিৰঙাত। ৰাজপৰিয়ালৰ সন্মুখত সাংস্কৃতিক কাৰ্যসূচী পৰিৱেশন কৰা হ'ব, লগতে নিশাৰ আহাৰৰ ব্যৱস্থা কৰা হৈছে কাজিৰঙাৰ শতবৰ্ষ উদযাপন কেন্দ্ৰত। তাৰ বাবে সকলো সাজু কৰি থকা হৈছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলত অহা 4 নৱেম্বৰৰ বিয়লি আৰু 5 নৱেম্বৰৰ পুৱা পৰ্যটকৰ বাবে বন্ধ থাকিব জীপ ছাফাৰী, আনহাতে উল্লেখিত 2টা দিনতে বন্ধ থাকিব হাতী ছাফাৰীও। এই ভ্ৰমণে ৰাজ্যৰ পৰ্যটনক নতুন মাত্ৰা দিব বুলি প্ৰকাশ কাজিৰঙাবাসীয়ে। আগবঢ়াইছো বিতুপন বৰাৰ ৰিপৰ্ট। এক গৌৰৱৰ ক্ষণৰ সাক্ষী হবলৈ গৈ আছে কাজিৰঙাবাসী। কালিলৈ অৰ্থাৎ 4 নৱেম্বৰ তাৰিখে কাজিৰঙাত উপস্থিত হ'ব এই ভূটানৰ ৰজা। আৰু ভূটানৰ ৰজা আদৰিবলৈ ইতিমধ্যে সাজু হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ লগতে গোলাঘাট জিলা প্ৰশাসন আৰু লগতে অসম চৰকাৰৰ যিসমূহ বিভাগ আছে সকলো আচলতে উঠি পৰি লাগিছে। আৰু মই আছোঁ বৰ্তমান কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি শতবৰ্ষ উদযাপন কেন্দ্ৰ আছে সেই ইয়াতে অস্থায়ীভাৱে তেওঁলোকে সভাগৃহ ইয়াত প্ৰস্তুত কৰি তুলিছে। আৰু এই স্থানতে আচলতে ভূটানৰ ৰাজপৰিয়ালক আচলতে ইয়াত সাংস্কৃতিক অনুষ্ঠান দেখুওৱা হ'ব। অসমৰ যি লোক সংস্কৃতি আছে তাৰ আভাস দিয়া হ'ব ইয়াতে। আৰু আমি যিমান দূৰ গম পাইছোঁ ইতিমধ্যে গুৱাহাটীতে সেই ৰাজপৰিয়াল উপস্থিত হৈছেহি আৰু তাৰ পাছতে ইতিমধ্যে কামাখ্যা দৰ্শন কৰিছে। আৰু যিহেতু ৰাজপৰিয়ালৰ লোকসকল কাজিৰঙাত থাকিব, কাজিৰঙা আচলতে যি আৰক্ষী বিভাগৰ যি অতিথিশালা আছে তাত থাকিব, তাতে থাকিব। আৰু তাৰ পাছত আচলতে ইয়াত আহি তেওঁলোকে কাইলৈ নিশাৰ ভাগত ইয়াত সাংস্কৃতিক অনুষ্ঠান উপভোগ কৰিব। আৰু আহি পোৱাৰ পাছতে আচলতে যি ৰাজপৰিয়ালৰ লোকসকলে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিব। মই আচলতে সামগ্ৰিক পৰিৱেশ দেখুৱাম। ইয়াত দিনে নিশাই ইয়াত লাগি আছে যে সোনকালে আচলতে এই যি সভাগৃহটো প্ৰস্তুত কৰা হৈছে এইটো ইয়াক সম্পূৰ্ণ কৰিব লাগে। আৰু সেইটো কাৰণে দেখিবলৈ আজি কেইবাদিন ধৰি দিনে নিশাই ইয়াত যিসকল লোক আছে লোকসকলে দিনে নিশাই ইয়াত কৰ্তব্য সম্পাদন কৰি আছে। বৰ্তমান ভূটানৰ ৰজা আহি আছে, কি ক'ব, কেনেকুৱা অনুভৱ? হয়, অহাকালিলে ভূটানৰ ৰজা জিগমে খেচৰ নামগাল ৱাংচুক আহিব। আৰু এজন কাজিৰঙাবাসী হিচাপে আমি খুব প্ৰাউড কৰোঁ। আৰু বিশেষকৈ আমি জীপ ছাফাৰী এছ'চিয়েশ্যনৰ ফালৰ পৰা এক্সাইটেড হৈ আছোঁ, কাৰণ ভূটানৰ ৰজা অহাকালিলৈ আহিব আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিবলৈ আহিব। আমাৰ যথেষ্ট কেইখন জিপচি গাড়ী লৈছে, গতিকে আমি খুব এক্সাইটেড হৈ আছোঁ।
দেখিবলৈ পোৱা গৈছিল বিগত সময়ত যেতিয়া ভাৰতবৰ্ষৰ দুগৰাকী ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ আৰু দ্ৰৌপদী মুৰ্মু ডাঙৰীয়া দুবাৰ দুটা বৰ্ষত আহিলে, তাৰপিছতো পৰ্যটন ক্ষেত্ৰখনত বহুত প্ৰভাৱ পৰিলে আৰু এইবাৰ আচলতে ভূটানৰ ৰজা অহাৰ পিছত পৰ্যটন ক্ষেত্ৰখনত কেনেধৰণৰ প্ৰভাৱ পৰিব বুলি ভাবে? হয়, আমাৰ কাৰণে অতি গুৰুত্বপূৰ্ণ কথা, কাৰণ বিগত দুটা বছৰত যিধৰণে ভাৰতৰ ৰাষ্ট্ৰপতি দুগৰাকীকৈ আহি আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিছিলে আৰু এই বছৰ পুনৰবাৰ ভূটানৰ ৰজা পোন প্ৰথমবাৰ যিহেতু আহিব কাজিৰঙালৈ অহাকালিলৈ, গতিকে ইয়াৰ ক্ষেত্ৰত আমাৰ পৰ্যটন ক্ষেত্ৰত যথেষ্ট ভাল খবৰ আৰু যথেষ্ট পৰ্যটক বাঢ়িব বুলি আমি আশাবাদী জীৱ চাফাৰী এছ'চিয়েচনৰ ফালৰ পৰা। নিশ্চয়কৈ, আচলতে সকলো আগ্ৰহী হৈ আছে যে তেওঁ ভূটানৰ ৰাজপৰিয়ালৰ লোকসকল আৰু ৰজাকে আদি কৰি ৰাজপৰিয়ালৰ লোকসকল আহিলে কাজিৰঙালৈ, কাজিৰঙা যি পৰ্যটন ক্ষেত্ৰত প্ৰভাৱ পৰিব। বৰপেটাত এক চুৰিকাণ্ড সংঘটিত হৈছে। চহৰৰ এখন জুৱেলাৰীৰ পৰা গ্ৰাহকৰ বেগ চুৰি হৈছে। চি চি কেমেৰাত বন্দী হ'ল বেগ চুৰিৰ সমগ্ৰ দৃশ্য। সৰভোগৰ চুমাৰ খাটৰ ৰোহিণী ডেকা নামৰ মহিলাগৰাকীৰ বেগ চুৰি হ'ল। জুৱেলাৰীত গহনা চাই থকাৰ সময়ছোৱাত এই চুৰিকাণ্ড সংঘটিত হয়। ঘটনা সন্দৰ্ভত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে। এফালে হোজাই মুৰাজহাৰ চৌধুৰী বজাৰত এক চাঞ্চল্যকৰ ডকাইতি কাণ্ড। ছজনীয়া দুৰ্বৃত্তৰ দলে ডেগাৰেৰে আক্ৰমণ কৰি পশ্চিম চামৰালীৰ চৌধুৰী বজাৰৰ ব্যৱসায়ী ছৈফুদ্দিন আৰু পত্নী মাছুদা বেগমক আহত কৰাৰ লগতে সোণৰ অলংকাৰসহ কিছু নগদ ধন লুট কৰি দিয়ে। এজন ডকাইতক চিনাক্ত কৰিছে যদিও নাম প্ৰকাশ কৰা নাই ভুক্তভোগীয়ে। অভিযুক্তক গ্ৰেপ্তাৰ কৰাৰ আহ্বান যমুনামুখৰ বিধায়ক সিৰাজুদ্দিন আজমলৰ। হোজাইৰ আৰক্ষী অধীক্ষকক নিৰ্দেশ প্ৰদান কৰিছে আজমলে। বৰ্তমান হোজাইৰ হাম হস্পিটেলত চিকিৎসাধীন হৈ আছে পতি পত্নী। স্বাস্থ্যমন্ত্ৰীৰ গৃহ জিলাতে নিশা চিকিৎসালয়ত চলিল সুৰাৰ পাৰ্টি। নগৰ পূব হাতীচুৰ ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত সুৰাৰ পাৰ্টি চলে। সুৰা পাৰ্টি চলাক লৈ নিশা উত্তপ্ত পৰিস্থিতি চিকিৎসালয়খনত। সুৰাৰ আগিত মাতাল হৈ দুই স্বাস্থ্যকৰ্মীয়ে ৰাজ্যক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ উঠিছে। অৱশ্যে এই ঘটনাৰ পিছতে সাংবাদিকৰ কেমেৰাৰ সন্মুখত ক্ষমাও খুজিলে চিকিৎসক প্ৰিয়ংকা দেৱনাথে। আমি এইটো কি বোলে চানাৰ পেকেট দেখিছোঁ, ডিছপ্লেও দেখিছোঁ। আমাৰ এতিয়া বেয়া লাগিছে যে এইটো কি কাৰণে থাকিব লাগে, এইটো থকাটো কোনো যুক্তি নহয়। গতিকে আৰু কি বুলি ক'ম, আৰু আমাৰ নিজৰ লাজ লাগিছে। মানে কি ক'ব মুখ্যমন্ত্ৰীগৰাকীক, কি ক'ব, কি বুলি ক'ম যে আমাৰ মানে এটাই লাগে যে আমাৰ ইয়াত ৰাতি আমাৰ ডাক্তৰ মানে প্ৰয়োজন, আমাক ডাক্তৰ লাগে, কাৰণ নহ'লে আমি বহুত বিপদত পৰি গৈছোঁ। আমাৰ দিনত ডাক্তৰ আমি কি দিনত আমি এলেকাটো আমাৰ ডাঙৰ, আমি দিনত ডাক্তৰ আমি পাই থাকোঁ, কিন্তু ৰাতি আমাক লাগে। সদ্যহতে মই কিবা এটা, মোৰ দেউতা কিবা এটা হৈ গ'ল যে মই কাইলৈ মই ক'লৈ নিম, গতিকে সেইটো কওক মুখ্যমন্ত্ৰী ডাঙৰক মানে আমি অনুৰোধ জনাইছোঁ যে আমাক ৰাতি আমাৰ ইয়াত ডাক্তৰ, ভাল ডাক্তৰ দিয়ক, চিকিৎসক থাকিব বাবে কাৰণে কোৱাৰ্টাৰ আছে, কিন্তু কোৱাৰ্টাৰ নাথাকে। এতিয়া কোৱাৰ্টাৰত বেলেগ থাকে, কম্পাউণ্ডৰ থাকে, কিন্তু ডাক্তৰ নাথাকে, কি হ'ব এতিয়া আমি কি কৰিম? এতিয়া আমি সেইটোহে আছে। আজিৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে আৰম্ভ হৈছে 30 সংখ্যক শংকৰ সংঘৰ কেন্দ্ৰীয় শিশু যুৱ আৰু আই মাতৃ সমাৰোহ। দ্বিতীয় বৈকুণ্ঠপুৰত পৰিণত হৈছে ধূপধৰা জগত গুৰু সমন্বয় ক্ষেত্ৰ। উত্তৰ পূব ভাৰতৰ চৌনখন জিলাৰ পৰা ভকত বৈষ্ণৱসকলে ইতিমধ্যে পদতোলা পেলাইছে এই জগত গুৰু সমন্বয় ক্ষেত্ৰ। গুৰুজনাৰ গুণানুকীৰ্তনত ডুব গৈছে সমাৰোহস্থলী। পুৰত পৰিণত হৈছে ধূপধাৰাৰ, গোৱালপাৰা জিলাৰ ধূপধাৰাৰ জগতগুৰু সমন্বয় ক্ষেত্ৰ। আৰু আজিৰে পৰা ইয়াতে আৰম্ভ হৈছে শংকৰ সংঘৰ কেন্দ্ৰীয় যুৱ শিশু আৰু আই মাতৃ সমাৰোহ, য'ত গুৰুজনাৰ সৃষ্টিৰাজিৰ ওপৰত বিভিন্ন প্ৰতিযোগিতা হ'ব। বৰগীত, দিহানাম, থিয়নামকে ধৰি সাহিত্য সংস্কৃতিৰ ওপৰতো আলোচনা হ'ব এই সমাৰোহতে। আৰু উত্তৰ পূব ভাৰতৰ প্ৰায় 54খন জিলাৰ পৰা ভকত বৈষ্ণৱৰ যি দলসমূহ, সেইসকলে আহি ইয়াতে উপস্থিত হৈছে। আজি প্ৰথম দিনৰ কাৰ্যসূচী হিচাপে কেইবাটাও কাৰ্যসূচী তেখেতসকলে ৰাখিছে আৰু দ্বিতীয় দিনৰ যি কাৰ্যসূচী অহাকালি মূল যি পতাকা সেয়া উত্তোলন কৰা হ'ব, লগতে ভাগৱত যাত্ৰা কৰিব। আৰু এতিয়া মই সামগ্ৰিক যি দৃশ্য সেয়া মই সতীৰ্থক দেখুৱাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। ইয়াতে দেখিবলৈ পাইছে লোকে লোকাৰণ্য হৈ পৰিছে, ভকত বৈষ্ণৱৰ পদধূলাত আচলতে ইয়াতে জগতগুৰু সমন্বয় ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে যে গুৰুজনাই
যি ধৰণে একতাৰ বাণী বিলাইছিলে আৰু ইয়াতো এই একতাৰ বাণী বিলীন হৈ যোৱাত আমি দেখিবলৈ পাইছোঁ আৰু বিভিন্ন জাতি ধৰ্ম নিৰ্বিশেষে বিভিন্ন ভাষিক লোকে ইয়াতে অংশগ্ৰহণ কৰিছে আৰু সকলো এই অনুষ্ঠানটি সফলমণ্ডিত কৰিবৰ কাৰণে উঠি পৰি লগা আমি দেখিবলৈ পাইছোঁ। আয়োজক সমিতিসমূহ আছে, তেখেতসকলৰ পৰা মই পোনে পোনে হাস্য সংগ্ৰহ কৰিবৰ কাৰণে চেষ্টা কৰিম। আজি প্ৰথম দিন, আজিৰ কাৰ্যসূচী কি কি আছে? আজি আমাৰ কণ্টেক্ট সময়ৰ পিছতে আমাৰ এৰি গৈছিলে মুকলি মঞ্চৰ উন্মোচন হ'ব, তাৰ লগে লগে আমাৰ সাহিত্য সাংস্কৃতিক দুটা কাৰ্য পৃথক পৃথকভাৱে আমাৰ প্ৰতিযোগিতা আৰম্ভ কৰা হ'ব। তাৰপিছত সন্ধিয়া আমাৰ বিভিন্ন উপভাষা সমিতিসকলৰ শাখা সমিতিৰ প্ৰতিযোগিতাখিনি আৰম্ভ হোৱাৰ লগে লগে আমি বিভিন্ন কাম সন্ধিয়া সাংস্কৃতিক অনুষ্ঠান হ'ব। লগতে আমাৰ ধৰ্মীয় দিশত ধৰক আমাৰ নামঘৰ ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে প্ৰসংগ ভাগৱত পাঠ চলি থাকিব। মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে এই যি জগতগুৰু সমন্বয় ক্ষেত্ৰত যি সমাৰোহ অনুষ্ঠিত হৈছে ইয়াতে বিভিন্ন জাতি জনগোষ্ঠীৰ লোকে সহায় সহযোগিতা কৰা আমি দেখিবলৈ পাইছোঁ আৰু শংকৰ আজানৰ দেশ বুলি কোৱা হয় এইখন অসমক, আৰু এই শংকৰ আজানৰ যি বাণী সেয়া বিলাই যোৱা দেখিবলৈ পাইছোঁ আমি এই জগতগুৰু সমন্বয় ক্ষেত্ৰত। মুছলিম যি সমাজ আছে, মুছলিম যি ৰাইজ আছে, তেখেতসকলে কিন্তু অতঃপ্ৰতভাৱে ইয়াতে জড়িত হৈ আছে আৰু বিভিন্ন সময়ত বৰ্তমান সমাজৰ কথা যদি আমি কওঁ, সাম্প্ৰদায়িক বিষবাস্প বিয়পাৰ কাৰণে একাংশই যিধৰণে লাগি আছে তাৰ বিপৰীত এখন দৃশ্য কিন্তু আমি ইয়াতে দেখিবলৈ পাইছোঁ, কাৰণ সকলোৱে লাগি ভাগি এই অনুষ্ঠানটো সাফল্যমণ্ডিত কৰিব বিচাৰিছে। হামিদুল গণি মোৰ লগত আছে, তেখেতৰ পৰা মই পোনে পোনে জানিব বিচাৰিম, এক সমন্বয়ৰ বাৰ্তা দিয়া হৈছে আচলতে ইয়াতে, কি ক'ব? নিশ্চয়কৈ, আচলতে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যি 30 সংখ্যক শিশু আইমাতৃ যুৱ সমাৰোহ আমাৰ এইবেলি গোৱালপাৰা জিলা শাখাৰ আতিথ্যত ধূপধাৰণ অনুষ্ঠিত হৈ আছে। সমন্বয় ক্ষেত্ৰ নামাকৰণ কৰা হৈছে আমাৰ এই সমাৰোহস্থলীত আৰু ইয়াতে বিভিন্ন জাতি ভাষা ধৰ্ম ধৰ্ম নিৰ্বিশেষে সকলোৱে সহযোগ কৰিছে। ৰাভা হ'ব পাৰে, বড়ো হ'ব পাৰে, আমি সকলোৱে ইয়াতে মুছলিম সমাজ এখনো আছে অন্যতম আমাৰ ধূপধাৰা অঞ্চলৰ, এই মুছলিম সমাজখনেও ইয়াতে শ্ৰমদান কৰাৰ উপৰিও মূল তৰণ এখন ইয়াতে দান কৰিছে। লগতে ইয়াতে মূল কাৰ্যালয়ৰ সন্মুখত এটা মণ্ডপ স্থাপন কৰা হৈছে, তাত চাহ জলপানৰ ব্যৱস্থা কৰা হৈছে আৰু ইয়াৰ উপৰি অহাকালি যি ভাগৱত যাত্ৰা হ'ব তাত খোৱা পানীৰ ব্যৱস্থাও ভক্তপ্ৰাণ ৰাইজৰ কাৰণে তেওঁলোকে ব্যৱস্থা কৰিছে আৰু লগতে চাৰিওফালে সহায় সহযোগিতা আগবাঢ়িছে। কেৱল মুছলিম সমাজেই নহয়, যিকোনো সমাজ আমাৰ ইয়াতে অঞ্চলত আছে যি বসবাস কৰি আছে তেওঁলোকে সকলোৱে ইয়াত সহযোগ আগবঢ়াইছে। নিশ্চয়কৈ, মই সেইটো কথা উল্লেখ কৰিব বিচাৰিম যে এক সমন্বয়ৰ বাৰ্তা দিবৰ কাৰণে চেষ্টা কৰিছে এই সমন্বয় ক্ষেত্ৰৰ পৰাই তেখেতসকলে, আৰু এনেধৰণে সকলোৱে সহযোগিতাৰে আজি প্ৰথম দিন যি কাৰ্যসূচী সেয়া আৰম্ভ হৈছে আৰু শংকৰ সংঘৰ কেন্দ্ৰীয় যি যুৱ শিশু সমাৰোহ আছে সেই সমাৰোহ তেখেতসকলে ইয়াতে যি যুৱ মাতৃ আই সমাৰোহ আছে সেই সমাৰোহ আজি প্ৰথম দিনা কাৰ্যসূচী তেখেতসকলে আৰম্ভ কৰিছে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। ৰাজানপুৰৰ